নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকক মোৰ চেনেললৈ স্বাগতম জনাইছোঁ। বন্ধু বান্ধৱীসকল, একাদশী তিথি কেনেকৈ পালন কৰিব লাগে তাৰেই দুটামান কথা লৈ আপোনালোকৰ ওচৰত উপস্থিত হৈছোঁ। বন্ধু বান্ধৱীসকল, হিন্দু দিনপঞ্জীৰ মতে একাদশী হৈছে দুবিধ, শুক্লপক্ষৰ শুক্লা একাদশী তিথি আৰু কৃষ্ণপক্ষৰ কৃষ্ণা একাদশী তিথি। শুক্লা একাদশীৰ তিনিদিনৰ পিছত পূৰ্ণিমা হয় আৰু কৃষ্ণা একাদশীৰ তিনিদিনৰ পিছত অমাৱস্যা হয়। হিন্দু আৰু জৈন ধৰ্মাৱলম্বীসকলে একাদশীক পবিত্ৰ তিথি হিচাপে গণ্য কৰে। এইদিনা সাধাৰণতে ব্ৰত পালন আৰু ভগৱানক উপাসনা কৰা হয়। একাদশীৰ সময়ত বহুতে কোনো ধৰণৰ শস্য খাদ্য হিচাপে গ্ৰহণ নকৰে। একাদশী ব্ৰতত কেৱল ফল মূল, শাক পাচলি আৰু গাখীৰৰ পৰা প্ৰস্তুত কৰা বস্তু খোৱা নিয়ম। একাদশীৰ সূৰ্য উদয় হোৱাৰ পৰা পিছৰ দিনা সূৰ্য অস্ত যোৱালৈকে এই ব্ৰত পালন কৰা হয়। চন্দ্ৰৰ অৱস্থানৰ ওপৰত ভিত্তি কৰি প্ৰতিটো একাদশীৰ সময় নিৰূপণ কৰা হয়। চন্দ্ৰকলাৰ প্ৰথম দিনৰ পৰা পূৰ্ণিমালৈকে সময়খিনিক 15টা সমান ভাগ কৰা হয়। ইয়াৰ প্ৰতিটো ভাগক তিথি বোলে। এই তিথিৰ একাদশ দিনাই হৈছে একাদশী তিথি। শুক্লা একাদশীৰ চন্দ্ৰ পূৰ্ণিমাতকৈ 3-4 অংশ উজ্জ্বল হয় আৰু সেইদৰে কৃষ্ণা একাদশী অমাৱস্যাতকৈ 3-4 অংশ আন্ধাৰ হয়। সাধাৰণতে গোটেই বৰ্ষত 24টা একাদশী তিথি পৰে, কিন্তু অধিবৰ্ষত 2টা অতিৰিক্ত একাদশী তিথি পৰে। ধৰ্মীয় বিশ্বাস মতে প্ৰতিটো একাদশীৰ সুকীয়া মহত্ব আৰু বিশেষ নীতি নিয়ম আছে। আজিলৈ ইমানেই।